পোৱাৰ শিৰোনামলৈ স্বাগতম। তিনিদিনীয়া ভ্ৰমণ সূচীলে উত্তৰ পূবলৈ আহিছে অমিত শ্বাহ। শুকুৰবাৰ নিশা গুৱাহাটীত উপস্থিত হৈছিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আৰু তাৰ পাছতে উষ্ম আদৰণি জনোৱা হয়। আজি দিনৰ এক বজাত এখন সভাত যিহেতু অংশগ্ৰহণ কৰিব অমিত শ্বাহে, কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত এখন সভাত অংশ ল'ব অমিত শ্বাহে, অসম চৰকাৰে অনুষ্ঠিত কৰা সভাত অংশ ল'ব অমিত শ্বাহে। প্ৰস্তুতি ইতিমধ্যে তাত সম্পূৰ্ণ হৈছে আৰু যিহেতু এক বজাত আছে আৰু এই সভাতে 8,000 নামঘৰলৈ সাহাৰ্য বিতৰণ কৰিব অমিত শ্বাহে। সুৰক্ষা ব্যৱস্থা তাত কটকটীয়া কৰি তোলা হৈছে আৰু মোক বিভিন্ন ধৰণৰ আজি কাৰ্যসূচী আছে, বহুকেইটা কাৰ্যসূচী আছে, সকলো আমাক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা উপস্থিত আছে। ৰাজু, পাপৰি, প্ৰথমতে কওঁ যে প্ৰস্তুতি নহয়, ব্যাপক প্ৰস্তুতি কৰিছে আৰু ব্যাপক প্ৰস্তুতিৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক আদৰিবলৈ এনেধৰণে সাজু কৰি তোলা হৈছে। আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে মূল যিখন মঞ্চ, সেই মঞ্চখন খুব আটক ধুনীয়াকৈ সজাই তোলা হৈছে আৰু অসমীয়াৰ যিখিনি স্বাভিমান, সেই স্বাভিমানখিনিক ইয়াত তুলি ধৰিবলৈ বহু ক্ষেত্ৰত যত্ন কৰা হৈছে। আমি যদি প্ৰথমতে চাওঁ তেনেহ'লে এনেধৰণে বাঁহৰ আৰু বেতৰ এনেধৰণে কিছু কাৰুকাৰ্য কৰা হৈছে, তাত জাপি ইয়াত লগোৱা হৈছে। ঠিক একেদৰে যদি আমি মঞ্চৰ ইফালে চাওঁ তেনেহ'লে অঞ্জন মোৰ সৈতে আছে, অঞ্জনে দেখুৱাব যে বহুকেইটা যিহেতু তেওঁৰ কাৰ্যসূচী আজি লৈ আহিছে, আমি সেই কাৰ্যসূচী সম্পৰ্কেও জনাম যে ইয়াত লিখাই আছে যে অসম দৰ্শনৰ, অসম দৰ্শন যি আঁচনি আছে, সেই আঁচনিৰ যোগেদি 8,000 নামঘৰলৈ তেওঁ ধনৰাশি প্ৰদান কৰিব। ঠিক একেদৰে তেওঁ বটদ্ৰৱাৰ যি থান আছে, সেই বটদ্ৰৱা থানৰ আন্তঃগাঁথনিৰ বাবে তেওঁ 150 কোটি টকা প্ৰদান কৰিব। ঠিক একেদৰে মেডিকেল কলেজ, দ্বিতীয়খন গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ বাবে তেওঁ ইয়াত শিলান্যাস কৰিব। ঠিক একেদৰে ন নম্বৰৰ যিখন 9খনকৈ ল কলেজ, আইন মহাবিদ্যালয়, সেই আইন মহাবিদ্যালয়ৰ তেওঁ শিলান্যাস আজিৰ দিনটোতে কৰিব। আৰু ইয়াত যিখিনি পৰিৱেশ যদি আমি চাওঁ তেনেহ'লে খুব সুন্দৰ পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে। VIP যিসকল লোক আহিব তেওঁলোকৰ বাবে এনেধৰণে আসন সংৰক্ষিত কৰা হৈছে। বা বিভিন্ন জিলা যদি আমি চাওঁ, বিভিন্ন জিলাৰ আমি তেনেকুৱা দেখিছোঁ যে যোৰহাট হওক, ডিব্ৰুগড় হওক, হোজাই হওক, তেনেধৰণৰ যিসমূহ জিলা আছে, সেই জিলাসমূহৰ যিসকল লোক আহিব সেই লোকসকলৰ বাবে পৃথকে পৃথকে কিছুমান হল ইয়াত তৈয়াৰ কৰা হৈছে, ইয়াত প্ৰস্তুত কৰা হৈছে, সেই হলসমূহত যাতে সকলো আহি বহিব পাৰে। তেনেধৰণৰ আমি যদি প্ৰথমতে দেখাওঁ যে আমি যদি সোঁফালে চাওঁ তেনেহ'লে হল এ আমি দেখিছোঁ ডিব্ৰুগড় আৰু ধুবুৰীৰ বাবে হল এ বুলি লিখা হৈছে। ঠিক একেদৰে বিভিন্ন যোৰহাট বা অন্যান্য যিসমূহ জিলা আছে, শোণিতপুৰ জিলা হওক বা অন্যান্য জিলাসমূহ আছে, সেই জিলাসমূহৰ বাবে যিসকল অভ্যাগত আহিব তেওঁলোকৰ বাবে পৃথকে পৃথকে বহাৰ বাবে ইয়াত মঞ্চ ইয়াত তৈয়াৰ কৰা হৈছে। আৰু যদি মূল যদি আমি মণ্ডপটো চাওঁ তেনেহ'লে এটা বৃহৎ মণ্ডপ আৰু বৃহৎ কাৰ্যসূচী ইতিমধ্যে গ্ৰহণ কৰিছে। আৰু আজিৰ দিনটোত যিহেতু 8,000কৈ নামঘৰৰ বাবে ধনৰাশি তেওঁ প্ৰদান কৰিব অমিত শ্বাহে, আৰু ৰাজনৈতিক কাৰ্যসূচী যিখিনি আছে সেইখিনি অৱশ্যে এতিয়ালৈকে কোনেও কোৱা নাই, কিন্তু ৰাজনৈতিক কাৰ্যসূচীটো তেওঁ কেইটামান ৰাজনৈতিক কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব। কিন্তু চৰকাৰী যিখিনি কাৰ্যসূচী আছে সেই চৰকাৰী কাৰ্যসূচীৰ বাবে ইয়াত এক বৃহৎ পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে। আৰু ওপৰত যদি চাওঁ তেনেহ'লে ইয়াত অসমীয়াৰ স্বাভিমান যি আছে, সেই অসমীয়াৰ স্বাভিমানক ইয়াত যথেষ্ট গুৰুত্ব দিয়া হৈছে। জাপি আৰু গামোচা ওপৰত খুব সুন্দৰকৈ ইয়াত সজোৱা হৈছে জাপি আৰু গামোচাৰে। আৰু মুঠৰ ওপৰত যদি চাবলৈ যাওঁ তেনেহ'লে পাপৰি, খুব সুন্দৰ এক পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে। যিসকল অভ্যাগত আহিব তেওঁলোকৰ বাবে পৃথকে পৃথকে স্থান ৰখা হৈছে আৰু এক বৃহৎ, ইয়াত প্ৰায় 1,00,000তকৈ অধিক লোক যাতে ইয়াত সমাগত হ'ব পাৰে তাৰ ব্যৱস্থা সুন্দৰভাৱে ইয়াত কৰি তোলা হৈছে। আমি ইয়াত দেখুৱাইছোঁ যে যথেষ্ট সংখ্যক লোক ইতিমধ্যেই এই 12 বজাত যিহেতু ইয়াত কাৰ্যসূচী আছে, 12 বজাৰ কাৰ্যসূচীৰ পূৰ্বেই কিন্তু মানুহ আহিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে। আমি যদি দেখুৱাওঁ তেনেহ'লে মানুহ ইতিমধ্যে বিভিন্ন স্থানৰ পৰা লোকসকল, যিসকল অভ্যাগত আছে সেই অভ্যাগতসকল আহি ইয়াত উপস্থিত হৈছে। এইটো মূল মণ্ডপ আৰু তাৰ কাষে বাৰে ইতিমধ্যে মই কৈছোঁ যে বিভিন্ন জিলাৰ বাবে কিছু ব্যৱস্থা কৰা হৈছে, যে যোৰহাটৰ বাবে পৃথকে বা শোণিতপুৰৰ বাবে পৃথকে তেনেধৰণে কৰা হৈছে। আমি যদি এইফালে চাওঁ হল ই আছে, যদি মোৰ বাওঁফালে চোৱা যায় তেনেহ'লে হল ই কিছু যদি জুম কৰে অঞ্জনে দেখিব যে তাত মাজুলী, বঙাইগাঁও, নলবাৰী, হোজাই, গোলাঘাট 5খন জিলাৰ বাবে যিসকল লোক আহিব তেওঁলোক যাতে বহিব পাৰে তাৰ বাবে ইয়াত সুব্যৱস্থা ইতিমধ্যে ইয়াত কৰিছে। গতিকে এনেধৰণে কিছু প্ৰস্তুতি ইয়াত কৰা হৈছে, বৃহৎ সংখ্যক চকী ইয়াত ব্যৱস্থা কৰা হৈছে, কোনো যাতে থিয় হৈ থাকিব নালাগে তাৰ বাবে হাজাৰ হাজাৰ ইয়াত চকীৰ ইয়াত ব্যৱস্থা কৰিছে। আমি 2-1জন লোক ইতিমধ্যে যিহেতু আহি পাইছেহি তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম আৰু তেওঁলোকৰ কাষলৈ যাম, আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোক ক'ৰ পৰা আহিছে কি সেই সম্পৰ্কে আমি জানিবলৈ নিশ্চয় যত্ন কৰিম। আপোনালোকৰ? আমি শিৱসাগৰ আমগুৰিৰ পৰা আহিছোঁ। আমগুৰি, হয়। অমিত শ্বাহ আজি প্ৰথমবাৰৰ কাৰণে আহিছে গৃহমন্ত্ৰী হোৱাৰ পিছত, গতিকে কেনেধৰণৰ আশা কৰে? আমি বহুত উৎফুল্লিত আৰু তেওঁ অসমৰ কাৰণে কাম কৰিব বুলি আমি আশা কৰিছোঁ।
যাতে বহুত সমস্যা আছে, বানপানীর সমস্যা আছে, গড়াখনিয়া সমস্যা আছে, নিবনুয় সমস্যা বহুত সমস্যা আছে, যাতে আমার কারণে চিন্তা করব আশা করছো। নিশ্চয়ই আশা করেছে যে অমিত শাহে যিখিনি সমস্যা আছে সেই সমস্যাখিনি সমাধান করব। আপনি শিবসাগর এবার তার মাজতে সুধো, আমগুৰি রাজনীতি এবার কি হব পারে? এবার বিজেপি আহিব এবার, কিন্তু যদি অসম গণ পরিষদক এৰি দিয়ে সেটো আমি কব নয়, যেহেতু আগতে সিট শেয়ারিং হয়েছে কি হয় এটা দেখা যাব পিছত। মানে মিত্রজোঁটৰ প্রার্থী দেখিব, মিত্রজোঁটৰ দেখিব লাগে, কিন্তু আমি বিজেপি প্রার্থীও থিয় করা হওয়াটো বিচাৰে। পাপৰি, এইখিনিতে এটা কথা কওঁ যে ইয়াৰ মাজতে যেহেতু আমি ৰাজনীতিৰ কথাও পাতিছোঁ, যে বহু ঠাই এনেকুৱা আছে, বহু সমষ্টি এনেকুৱা আছে য'ত বিজেপি কৰ্মীসকলে কাম কৰি আছে আৰু তেওঁলোকে বিচাৰে বিজেপি প্ৰাৰ্থী হ'ব লাগে। আমি ইতিমধ্যে কৈছোঁ যে কি কি কাৰ্যসূচী আছে অমিত শ্বাহৰ, বহুকেইটা কাৰ্যসূচীৰে অমিত শ্বাহ যিহেতু ইয়াত আহি উপস্থিত হৈছে, কালি নিশাৰ ভাগতে উপস্থিত হৈছে আৰু আজিৰ দিনটোত তেওঁ এই যি মঞ্চ ৰাজু, গতিকে আজি বহু আঁচনি ইতিমধ্যে আপুনি কৈছে যে মুকলি কৰিব আৰু কিছু সময় পাছত, যিহেতু 1 বজাতহে আছে সভা, কিন্তু তাৰ পূৰ্বে এটা বিশাল আয়োজন দেখিবলৈ পোৱা গৈছে। ৰাজু, আপুনি ৰাজনীতিৰ প্ৰসংগ উত্থাপন কৰিছে, যেতিয়া আন এক প্ৰসংগলৈ যাওঁ, যিহেতু অজন্তা নেওগৰ প্ৰসংগটো চৰ্চাৰ বিষয় হৈ আছে, ৱেলকাম কৰা হৈছে বা ইতিমধ্যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যদিহে তেওঁ আহিব বিচাৰে তেতিয়াহ'লে আহিব পাৰে, কিন্তু আজি যোগদান কৰিব নাই সেয়া নিশ্চিত নহয়। কিবা খবৰ আপোনাৰ হাতত আছে নেকি এই সন্দৰ্ভত? চাওক, আজিৰ দিনটোত যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই কথা স্পষ্ট কৰিছে যে অমিত শ্বাহৰ উপস্থিতিত কোনো যোগদান কাৰ্যসূচী ৰখা নাই তেওঁলোকে। হয়তো ইয়াৰ পৰৱৰ্তী সময়ত আৰু পুহ মাহ যদি আমি চাওঁ, তেনেহ'লে বিজেপিয়ে কিছু কথা কিন্তু চিন্তা কৰে যে পুহ মাহ যদি আমি আগতে শৰাইঘাটৰ দলঙৰ কথা চাওঁ, দ্বিতীয়খন দলঙৰ মুকলিৰ ক্ষেত্ৰত পিছুৱাই গৈ আছিলে, যে পুহ মাহত তেওঁলোকে এই কাৰ্যসূচী তেওঁলোকে গ্ৰহণ নকৰে। গতিকে এটা শুভ কাৰ্যসূচী তেওঁলোকে যদি আদৰণি জনায় তেনেহ'লে এক বৃহৎ আদৰণি তেওঁলোকে জনাব, কিন্তু পুহ মাহত হয়তো তেওঁলোকে অশুভ বুলি যিহেতু ভাবে, হয়তো মাঘ মাহৰ যেতিয়া আৰম্ভ দিব, মাঘ মাহতে অজন্তা নেওগ হওক বা ৰাজদীপ গোৱালা হওক বা ৰজলীনা তিৰ্কি হওক, যিসকলৰ কথা ইতিমধ্যে চৰ্চা চলি আছে, সেইসকলক হয়তো মাঘ মাহতহে যোগদান কৰাব। পাপৰি, নিশ্চয় পুহ মাহ, গতিকে শুভ কৰ্ম হয়তো বিজেপিয়ে নকৰিব, ইয়াৰ পূৰ্বেও কৰা নাই, কাৰণ পুহ মাহত শুভ কাম কৰা নহয় বুলি কোৱা হয়। ৰাজু, পৰৱৰ্তী সময়ত পুনৰ এবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ম, কিন্তু এই মুহূৰ্তত আমি জনাই গৈছোঁ, সেই দৃশ্য আমি দেখুৱাইছোঁ, পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ, প্ৰস্তুতি বুলি ক'লে ভুল কোৱা হ'ব, ৰাজুৱে কোৱাৰ দৰে এক বিশাল প্ৰস্তুতি, নিৰাপত্তাও যিহেতু যথেষ্ট তাত কটকটীয়া কৰি তোলা হৈছে, আৰু বিশেষকৈ বহু ঠাইৰ পৰা লোক ইতিমধ্যে আগমন ঘটা দেখিবলৈ পোৱা গৈছে, আৰু 1 বজাত এই বিশাল সভা, গতিকে এই সভালৈ বুলি ইতিমধ্যে আগমন ঘটিছে বহু সংখ্যক লোকৰ। অনুষ্ঠিত হ'ব আৰু এই সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। শুকুৰবাৰে নিশা গুৱাহাটীত উপস্থিত হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। নিশা বৰঝাৰ বিমানবন্দৰত অমিত শ্বাহক আদৰণি জনাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, লগত আছিল ৰঞ্জিত কুমাৰ দাস আৰু লগতে আছিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও। তাৰোপৰি বিজেপিৰ যিসকল কাৰ্যকৰ্তা তেওঁলোকো তাত উপস্থিত আছিল, আৰু আমি দেখুৱাই গৈছিলোঁ যে কেনেধৰণে মানৱ শৃংখলাৰ মাজেৰে বৰঝাৰ বিমানবন্দৰৰ পৰা আদৰণি জনোৱা হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক, অমিত শ্বাহক আদৰণি জনাইছিল। তাত আমি পুনৰ কওঁ যে লোককৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হৈছিল বাটৰ চাৰিওকাষে, কেৱল তাত মানৱ শৃংখল বুলিয়েই নহয়, এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছিল, এক সাংস্কৃতিক পৰিৱেশে বিৰাজ কৰিছিল বুলি ক'লেও ভুল কোৱা নহ'ব। বাগৰুম্বাই হওক বা বিহুৱেই হওক, আনহাতে নাম প্ৰসংগই হওক বা ঢুলীয়া খুলীয়া নৃত্যই হওক, সকলোবোৰেই তাত আছিল বা সকলোখিনি তাত দেখুওৱা হৈছিল, প্ৰদৰ্শন কৰা হৈছিল। তাৰ মাজে মাজে এনেধৰণে পুষ্পবৃষ্টি কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক লৈ অনা হৈছিল, আৰু সংগ দিছিল এয়া মন্ত্ৰী পীযুষ হাজৰিকা, ইফালে পল্লৱকিশোৰ দাস, লগতে আমি কৈছোৱে যে এই বিশেষ যিখন বাহন আপোনালোকে দেখিছে, এই বাহনৰ ভিতৰত আছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, লগতে উপস্থিত আছে সৰ্বানন্দ সোণোৱাল, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰঞ্জিত দাস, ৰাজ্যিক সভাপতি। বিহু বা এনেধৰণে আগবঢ়াই অনাৰ মাজেৰে কালি আমিনগাঁৱত থকা পিডব্লিউডি গেষ্ট হাউচত উপস্থিত হৈ গৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী, আৰু পৰৱৰ্তী সময়ত অৰ্থাৎ আজিৰ দিনটোত যিহেতু যথেষ্টখিনি কাৰ্যসূচী আছে, 1 বজাত যি সভা সেই সভাত অংশগ্ৰহণ কৰিব, কুমাৰ ভাস্কৰ বৰ্মা ক্ষেত্ৰত অসম চৰকাৰে অনুষ্ঠিত কৰা সভাত অংশ ল'ব। আৰু অমিত শ্বাহৰ আগমনক লৈ কামৰূপ জিলা প্ৰশাসনো তৎপৰ হৈ পৰিছে। NH-31ত গধুৰ যান বাহন অৰ্থাৎ নেশ্যনেল হাইৱে 31ত গধুৰ যান বাহনৰ চলাচল বন্ধ ৰখাৰ আহ্বান জনাইছে। শনিবাৰে অনা শকত ৰাজপথলৈ ওলাই নাহিবলৈ ৰাইজক অনুৰোধ জনোৱা হৈছে। আমিনগাঁৱত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। আমি আমিনগাঁৱৰ যি কটকটীয়া নিৰাপত্তা বেষ্টনী সেয়া ইতিমধ্যে আমি দেখুৱাইছোৱেই, তাৰোপৰি কিছু যিহেতু প্ৰশাসনে নিষেধাজ্ঞা জাৰি কৰিছে।
তো কামরূপত বহুত কেটা ডাঙৰ প্ৰগ্ৰাম বিলাকে পাতা হৈছিলে, এবাৰ তেনেকুৱা আমি প্ৰিপাৰেশ্যন অভিয়াছলি সেইটো চেঞ্চিটিভিটি আৰু ছিকিউৰিটিৰ ৰিজনছৰ কাৰণে সেইটোতো আৰু ডাঙৰকে আমি এইবাৰ পাতিব লাগে আছিলে আৰু অল ছিকিউৰিটি প্ৰটকলছ ফ'ল' কৰি আমি এইবাৰ কৰিছোঁ। তো মই ভাবোঁ যে আমাৰ চবৰে ছাপোৰ্টৰ যোগেদি আমি নিশ্চয় এইটো এটা ভাল প্ৰগ্ৰাম হিচাপে কৰি দিব পাৰি বুলি মই আশা বান্ধিছোঁ। স্পটবিলাকে আমি পুলিচ প্ৰশাসনে বেলেগ বেলেগ জিলাৰ লগতে যোগাযোগ কৰি তেওঁলোকে হেভি ভেহিকলৰ মুভমেণ্টৰ অকণমান ৰেষ্ট্ৰিক্ট কৰা হৈছিলে, কিন্তু লাইট মটৰ ভেহিকলছৰ একো ৰেষ্ট্ৰিকশ্যনছ নাই। কিন্তু আমাৰ এটা অনুৰোধ কি যদি তেওঁলোক মানে আনলেছ নেচেচেৰী ইয়াৰ একেবাৰে এমাৰ্জেঞ্চি হ'লে বেলেগ কথা, ডেফিনেটলি তেতিয়াতো আমি পূৰা এস্কৰ্ট দিয়ে আমি এনশ্বৰ কৰিম কি তেওঁলোকৰ কাৰো অসুবিধা নহয়, বাট আদাৰৱাইজ অকণমান ইউজ নক মানে আননেচেচেৰী। জম্মু কাশ্মীৰৰ গান্দেৰবালত দেশৰ হকে যুঁজি প্ৰাণ আহুতি দিয়া বীৰ শ্বহীদ মৃত্যুঞ্জয় চুটিয়াৰ নশ্বৰ দেহ ধেমাজিৰ স্বগৃহলৈ কিছু সময় পূৰ্বে লৈ যোৱা হ'ব। যিহেতু এখন বিশেষ বিমানযোগে ডিব্ৰুগড়ৰ মোহনবাৰী বিমানবন্দৰলৈ অনা হৈছে আৰু তাত যিহেতু শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। মোহনবাৰীৰ পৰা শ্বহীদগৰাকীৰ মৃতদেহ লৈ যোৱা হ'ব ধেমাজিৰ চিচিবৰ গাঁৱলৈ। সামৰিক মৰ্যাদাৰে সম্পন্ন কৰা হ'ব শ্বহীদগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া। আমি দেখুৱাইছিলোঁ বিশেষ বিমানযোগে নশ্বৰ দেহ ডিব্ৰুগড়লৈ যিহেতু অনা হৈছে, ডিব্ৰুগড়ৰ মোহনবাৰীৰ পৰা নশ্বৰ দেহ ধেমাজিলৈ লৈ যোৱা হ'ব আৰু এই সময়ছোৱাত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে যথেষ্ট সংখ্যক লোকে। তাৰ ভিতৰত আমি দেখুৱাইছিলোঁ ভাতৃ আছিল, ভাতৃ শোকস্তব্ধ হৈ পৰিছে, মৰ্মাহত হৈ পৰিছে, যথেষ্ট আৱেগিক, তেওঁ প্ৰশ্ন উত্তৰ দিব পৰা এটা অৱস্থাত নাছিল। ঠিক তেনেধৰণে পৰিয়ালৰ লোক আছিল, যথেষ্ট সংখ্যক লোক তাত আহিছিল শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে আৰু প্ৰত্যেকৰ মুখত এটাই কথা যে মৃত্যুঞ্জয় অতি ফুলকুমলীয়া এটা ল'ৰা, মাথো দুটা বছৰহে অতিক্ৰম কৰিছিল চি আৰ পি এফত আৰু তাৰোপৰি এগৰাকী মেধাৱী ছাত্ৰও আছিল, পদাৰ্থ বিজ্ঞানত প্ৰথম স্নাতক আছিল। গতিকে তেনে এটা ৰাইজে সেই কথাই ইতিমধ্যে জনাইছে বা আত্মীয় স্বজনে সেই কথাই জনাইছে যে এটা বৃহৎ ক্ষতি, কাৰণ সপোন যথেষ্ট আছিল মৃত্যুঞ্জয়। ইতিমধ্যে এগৰাকী সতীৰ্থই সেই কথা অৱগত কৰিছে আমাৰ সংবাদ মাধ্যমৰ আগত যে সপোন আছিল, দুদিনৰ পূৰ্বে তেওঁ ফোনযোগে কথা পাতিছিল, তেওঁ অসমলৈ ঘূৰি অহাৰ মন আছিল আৰু সেইসমূহ সপোন তেওঁ পূৰণ কৰাৰ ইচ্ছা আছিল। ঘৰৰ কথা কৈছিল আৰু বহু কথাই কৈছিল, পঢ়া শুনাৰ কথাও কৈছিল, গতিকে সেইসমূহ সপোন আছিল কিন্তু সেই সপোন পূৰণ নহ'ল বা পূৰণ হ'বলৈ থাকি গ'ল। কিন্তু ঘৰলৈ অতি সোনকালে আহিম বুলি যিহেতু তেওঁ কৈছিল, কিন্তু এনেকৈ আহিব বুলি কোনেও হয়তো কেতিয়াও ভবা নাছিল। मई 2017 को केंद्रीय रिजर्व पुलिस को ज्वाइन किया और इनकी ट्रेनिंग के बाद में इन्होंने 2019 8 जनवरी को 115 वाहिनी श्रीनगर जम्मू एवं कश्मीर में अपनी सेवाएं दी। मात्र 2 साल की अवधि में इन्होंने अपना बहुत अच्छा कार्य किया जिसके कारण से इनको चयनित करके जम्मू कश्मीर के उपद्रवग्रस्त इलाके गंदरबल जिले में तैनाती दी गई। दिनांक 23 दिसंबर को करीब 4:30 बजे जब ये दुधरधामा चौक टी चौक जिला गंदरबल में तैनात थे, अज्ञात आतंकवादियों ने इनकी ओर ग्रेनेड फेंका जो फटने के कारण से स्प्लिंटर इंजुरी इनके मुख एवं पृष्ठभाग में लगा जिसके कारण इनको तुरंत में सौरा इंस्टीट्यूट श्रीनगर में ले जाया गया और अत्यधिक स्राव होने के कारण दिनांक 24 दिसंबर को संध्या करीब 5:43 पर ये वीरगति को प्राप्त हुए। अल्पकाल की सेवा में भी इनका अदम्य साहस, शौर्य और देश के प्रति लगन और निष्ठा, देशभक्ति सर्वोपरि है। केंद्रीय रिजर्व पुलिस बल इनकी देशभक्ति और शौर्य को सलाम करता है। বীৰ শ্বহীদ মৃত্যুঞ্জয় চুটিয়াৰ নশ্বৰ দেহ লৈ অনা হ'ল ডিব্ৰুগড় মোহনবাৰী বিমানকোঠলৈ, সেয়া আমি ইতিমধ্যে দেখুৱাইছোঁ, শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ল আৰু ধেমাজি চিচিবৰ গাঁৱলৈ ইয়াৰ পাছতে লৈ যোৱা হ'ব, সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব। ডিব্ৰুগড়ৰ পৰা তোমাছে আমাক যিহেতু দেখুৱালে
পরবর্তী খবর মজলে আহিছো মই রাজনীতিলৈ না যাও মই রাজনীতিত ভাল না পাও কামরূপর ডিমোট এই মন্তব্য করলে হাতরব জুবিন গার্গে শুক্রবারে নিশা কামরূপ জেলার ডিমৌ চারিআলিত নাহৰ নামৰ এখন ৰেষ্টুৰেণ্ট মুকলি কৰাই যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে মৰমৰ শিল্পীজনক কাষত পাই উৎফুল্লিত হৈ পৰিল স্থানীয় ৰাইজ ইফালে ৰাজ্যৰ বহু সংখ্যক শিল্পী ৰাজনীতিত যোগদান কৰাটো তেওঁলোকৰ ব্যক্তিগত সিদ্ধান্ত বুলি মন্তব্য কৰে ইফালে ৰাজনীতিত আমাৰ এখন ছবিৰ কামৰ বাবে কামৰ কথা ইতিমধ্যে জুবিন গাৰ্গে জনালে ভাল পাইছে গৈছে আর মন কি গাবল আছে মানে ভাল নপাও কেন নাজাম আছে এটা সিনেমাতে জড়িত হয়ে আসো এখন সিনেমা ডক্টর বেজুয়া করল এটা রাজনীতি বলে এখন করি নিজের এখন আছে হিন্দি এখন ডাস্টবিন বলে অলরেডি কোথাও বগুয়ার শুটিং করব তারপর আর এপ্রিলত যদি বিহু হয় বিহু প্রোগ্রাম করি না যদি বিহু প্রোগ্রাম না হয় নেক্সট বেলেগ সিনেমা প্ল্যান করি সিনেমার বেশি জড়িত হয়ে আর গান রিলিজ হয়ে আছে সিলা গান আকো